এইখিনি মানে লোকেশনটো হৈছে ফটো উঠা আমি আমিতো সেই জয়েন্ট ফটোখনত এতিয়ালৈকে আহিব পৰা নাই ইমান ধুনীয়া ঠাই চাওকচোন দুইফালে পুখুৰী মাজত ৰাস্তা চাহপাতৰ গছ মোৰ খুব ভাল লাগিলে ফুৰিবলৈ আহিছিলোঁ অলপ আৰু লগ পাই গ'লোঁ মোৰ একদম কলেজৰ বন্ধু ৰিতেশ পুষ্পা আৰু পৰীক্ষিত পৰীক্ষিত আমাৰ ঠাণ্ডা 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 ল'ৰাটো একদম কিন্তু এতিয়া বেলেগ হৈ গ'ল ন হিন্দী ক্লাছত মজা জমিছিল দেই তিনিচুকীয়াত যেতিয়া মৰিগাঁৱৰ বন্ধুবোৰ লগ পাওঁ একেলগে পঢ়া কেনেকুৱা বাৰু লাগে সেইটো আৰু নক'লেও হৈ যায় কিন্তু দুখৰ বিষয় এতিয়া ময়ো আহিছোঁ ফুৰিবলৈ তেওঁলোকো আহিছে ফুৰিবলৈ যাৰ কাৰণে ঘৰলৈ যোৱা নহ'ল মানে ঘৰলৈ নিয়া নহ'ল মৰিগাঁৱত লগ পাম আৰু ভাল লাগিলে সেইকাৰণে ভাবিলোঁ অকণমান ভিডিঅ' কৰি থৈ দিওঁ সিহঁতক দেখাটো ৰৈও যাব স্মৃতিখিনি আৰু ভিডিঅ' কেইটা এড কৰিম কৰিম আৰু আৰু পুষ্পা কি খবৰ বোলে আনফালে হৈছে আমাৰ ইয়াত পৰীক্ষিত পৰীক্ষিতে ডুমডুমা কলেজতে কৰে যাৰ কাৰণে ডুমডুমাত থাকে তিনিচুকীয়া ডুমডুমা ওচৰৰ ওচৰি তথাপিও আজিৰ আগত লগ পোৱা হোৱাই নাছিল পাই আমাৰ আজিকালিতো বাইদেউ সোনকালে উঠে যেতিয়া আমি উঠি যাওঁ তেতিয়াতো আৰু সোনকালে উঠি যায় পাঁচটা বজাৰ পিছতে এনেদৰে তাইক উলিয়াই লৈছোঁ যিহেতুকে এফালে যাওঁ ওলাই মেলি ৰেডি এতিয়া যাবহে লাগে গাড়ী আহি ৰৈ আছে সি বস্তু ভৰোৱাও হৈ গ'ল যাম মৰিগাঁৱলৈ কিন্তু মৰিগাঁও যোৱাৰ আগতে আমি সোমাম যোৰহাটত যোৰহাটৰ মেইন ঘৰলৈ যাম আজিলৈকে যোৱাই হোৱা নাছিলে বাৰু যাম বহুতকে লগ পাবলৈ বাকী আছে লগ পাম ভাল লাগিব আৰু আপোনালোককো দেখাই থাকিম মেইন ঘৰলৈ গৈ আছোঁ গাঁৱৰ ঘৰলৈ আৰু বলক তেন্তে আজিৰ ব্লগটো আমি আৰম্ভ কৰোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল আৰু যিসকল যোৰহাটৰ হয় আৰু যিসকলে যোৰহাটত য'ত গৈ আছোঁ সেই মানুহখিনিক যদি চিনি পায় মানে আমাৰ ঘৰৰ মানুহখিনিক আপোনালোকে কমেণ্ট কৰিব দেই ঠিক আছে চাই থাকক ভিডিঅ'টো বলক যাওঁ যেতিয়াই অলপ দীঘলীয়াকৈ থকাকৈ অহা বা যোৱা হয় ক'ৰবালৈ তেতিয়া এনেকৈতো গাড়ী ভৰিয়ে যাব বস্তুৰে নহয় জানো আৰু ভৰাব বস্তু আৰু নাই নহয় সুধিছে তুই থাকা দেই ঐ তুই থাকা দেই বাই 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 টু টু মিছিউ মাই ফুলবোৰ দেখাব যাত্ৰা আৰম্ভ হৈ গ'ল ৰাতিপুৱা ছটা বজাতে যিমানে সদায় দেখি থাকিলোঁ চাহপাতখিনিয়ে মোক টানি লৈয়ে যায় উপায় নাই আপোনালোককো দেখাই দিওঁ ৰাতিপুৱা সোনকালতে যেতিয়া আমি ওলাই যাওঁ ৰাস্তাটো খালী হৈ থাকে যাৰ কাৰণে ভালেখিনি আগবাঢ়িব পাৰি বাকী আৰু দেৰি হৈ গ'লে ভিৰ হৈয়ে যায় ৰাস্তাত আমাৰ কুলফি বৰ্তমান সাৰে আছে আৰু দেউতাকৰ কোচত বহি আছে যি মাও আহিছে আমাৰ লগত আমি যোৰহাটত সোমাম বুলি আপোনালোকক কৈছোঁৱেই আমি মৰিগাঁও যামগৈ মা যোৰহাটতে থাকিব আৰু এতিয়া চাৰিও গৈ আছোঁ এতিয়া আমি ৰৈছোঁ বিনায়ক স্বীট এণ্ড ৰেষ্টুৰেণ্ট হ'ব ভোক লাগিছিলে এটা গোলা খাই দিলোঁ আৰু এতিয়া আকৌ যাওঁ আৰু ভাবিছিলোঁ অলপ সোনকালে পামগৈ আকৌ সোনকালে মৰিগাঁৱলৈ ওলাম কিন্তু দেৰিয়ে হৈছেগৈ লাহে লাহে উপায় নাই হৈয়ে যায় দেৰি ৰাস্তাত ভিৰ হৈ থাকে যিহেতুকে কি হ'ল উঠি গ'ল নেকি শুই নাথাকে মোৰ চুকু মুকুটো কি কৈ থোৱা তুমি কি কৰি আছা তুমি ভাল ভাল আৰু মানে যোৰহাট যাম এতিয়া যোৰহাটৰ পৰা যোৰহাটত দেউতাৰ ঘৰ যে তাত সোমাই তাৰপিছত মৰি নাযাম ভাল ন খবৰ এতিয়া আমি এতিয়া যোৰহাট বাই গ'লোহি আৰু এতিয়া সোমাইছোঁ গাঁৱলৈ মানে আমি আহিছোঁ যোৰহাট কাকজানৰ দুলীয়া গাঁৱলৈ য'ত হৈছে আমাৰ শহুদেউতাৰ
আচল ঘৰ দেউতাই তিনিচুকীয়াতে ঘৰ বনালে, যাৰ কাৰণে তিনিচুকীয়াতে থকা হ'ল আমাৰ, কিন্তু আচল ঘৰ হৈছে ইয়াতে। আৰু আজি প্ৰথমবাৰৰ কাৰণে আহিছোঁ গাঁৱত। সোমোৱাৰ লগতে খুব বেছি ভাল লাগিছে পৰিৱেশবোৰ দেখি, ঢেঁকী দেখিছোঁ, গাড়ীৰ পৰাই কিন্তু ভঁৰাল দেখিছোঁ, যিবোৰ নেকি খুব বেছি ভাল লাগে। আৰু এতিয়া পাই গৈছোঁহি ঘৰ, এয়া হৈছে খুৰাহঁতৰ ঘৰ। আমাৰ জান্তি ওলাই আহিছে আমাক গেটখন খুলি দিবলৈ আৰু আমি এতিয়া সোমাই আহিছোঁ। সঁচাকৈ গাঁৱৰ পৰিৱেশ বহুত বেছি ভাল লাগে। তামোলৰ বাৰী, বাঁহৰ গছ, মানে বহুত ধুনীয়া হয়। আৰু আনফালে আমাৰ কুলফি টোপনি গৈছে, এতিয়া আমি নামিছোঁ খুৰাৰ ঘৰত চাহ পানী খাই লৈ। আমি আহিছোঁ বৰতাহঁতৰ ঘৰলৈ, অকণমান আঁতৰত, বেছি দূৰ নহয়। হেল্ল', মই গাঁৱৰ ঘৰলৈ আহিছোঁ বোলো। নো কৈ দি কেতিয়া ক'বা কথা, কওকচোন। কি ধুনীয়া পৰিৱেশ, বাঁহনীৰ লগতে পুখুৰী, পুখুৰীত আছে নাও, শাকু, সঁচাকৈ বহুত ধুনীয়া পৰিৱেশ। কিন্তু এইবোৰত অলপ দীঘলীয়াকৈ থাকিব আহিব পাৰিলে ভাল হয়, একেবাৰে সময় তাকৰ, যাৰ কাৰণে আমি তৎক্ষণাতে ঘূৰিব লগা হৈছে। এয়া আমাৰ খুৰী আৰু আমাৰ বৰ্ষা, বৰ্ষা ন, বৰ্ষা, এইফালে আমাৰ খুৰা খুৰী, জান্তি মানে মা আৰু দেউতা, এইফালে আমাৰ মিষ্টাৰ জান্তি, আৰু হাই হাই কৈ দিয়া, হাই, মোক ক'ত দেখা, তুমি ক'ত দেখা, মোক ক'ত দেখা কোৱা, ইউটিউবত এতিয়া নিজকো দেখিব ন। আমাৰ কেমেৰামেন কেমেৰা লৈ ৰেডি হৈ গ'ল এতিয়া, আৰু আমাৰ ছোৱালী টোপনি গ'ল, অলপ দেৰি শুই থাকক এতিয়া তাই, আমি খাই বৈ আজৰি হোৱালৈকে, তাৰপিছত আৰু তাইক লৈ যামগৈ আৰু। অ শুনা না, এই চব আহিলে যে ফটো উঠে, এইখিনিতে উঠে ন, এইখিনিতে ফটো উঠে, এইখিনি মানে লোকেশ্যনটো হৈছে ফটো উঠা। আমি আমিতো সেই জইণ্ট ফটোখনত এতিয়ালৈকে আহিব পৰা নাই, লাহেকৈ আহিম আৰু ন। খুব ভাল লাগিছে আহি, কিন্তু সময় কম, দীঘলীয়াকৈ আহিব লাগিব লাহেকৈ। কি খবৰ সুধা, লাইক কৰি দিয়া, কৰি দিয়া, লাইক কৰি দিবা, কৰি দিয়া, লাইক কৰি দিয়া, এনেকৈ কৰি দিয়া, লাইক কৰি দিবা, কৰি দিয়া, ধুনু ল'ৰা দেই, আমাৰ ধুনু ল'ৰা দেই, এতিয়া মাইনাৰ লগত খেলিবা দেই। পুখুৰীত হেনো মাছ আছে, মোৰ কিন্তু মাছ ধৰিবলৈ মন গৈছে, দিয়া চাই দিয়া, কিবা এটা কৈ দিয়া। আজি দুবছৰ কিমান মাহৰ মূৰত আহি পিনি মেইন ঘৰত উপস্থিত হ'লোহি ন, মোৰতো খুব ভাল লাগিছে, কিন্তু সময়টো কমিল কাৰণে অকণ বেয়াও লাগিছে। আকৌ আহিম ন, আজি যাত্ৰাটো হৈছে, আমাৰ দুকু বিয়াখন আহি আছে, আমি বিয়াতে আহিম ভালকে। এতিয়া ভাত পানী খাই লওঁগে আৰু লাহেকে আমি যাত্ৰা কৰিব লাগিব মৰিগাঁৱলৈ, যিহেতুকে দীঘলীয়া বাট, লগত কেঁচুৱা, সেইকাৰণে অকণমান সোনকালে ওলাই দিব পাৰিলে ভাল হয়। আনফালে খুৰীয়ে বনাই মেলি আজৰি হৈছে, খুৰীৰ লগতে কিন্তু দুপুৰিও ৰান্ধিছে। সেয়া চাওক, পুৰণা পাকঘৰ, ধোৱা চাং, যিবোৰ নেকি গাঁৱতে পায়, টাউনত নাপায়, ইয়াৰ মজাটোৱে বেলেগ। দীঘলীয়াকৈ থকাকৈ আহিম, তেতিয়া বেছি ভাল লাগিব ন খুৰী। ছোৱালীৰ পলিথিন, ছোৱালীৰ খাদ্য, ছোৱালীৰ কুকাৰ চব আছে, এইটো ল'বলৈ পাহৰিছিলোৱে, বান্ধি লোৱা। খুৰীয়ে মোক সেইটো মাৰ, খুৰীয়ে মোক সুধিছে ছোৱালী খাই বস্তু ল'লা, মই ল'লোঁ বুলি ক'লোঁ, এইটো ছোৱালীৰ বাপেক, হা কি বস্তু, কি বস্তু কথা হৈছে, এয়া আমাৰ খুৰী। এতিয়া খুৰীয়ে একদম দৌৰা দৌৰিকৈ, খুৰী আৰু ভাইটিয়ে মানে ৰান্ধি বাঢ়ি থৈ দিলে, আমি খালোঁ আৰু এতিয়া যাওঁ, সময় কমিলে আকৌ আহিম, থাকাকৈ আহিম। উঠিলে নেকি তাই, অঁ বন্ধ কৰি থৈ থাক, এয়া আমাৰ লাকী মাইনা দেই, কুলফি খুৱাই থৈ আহিছিলোঁ, লাকী ৰৈ আছিলে তাই, আৰু তাই যে তেনেকৈ শুই তাই, চকু মেলি মেলি শুই, এতিয়া যাওঁ আৰু দেই, আকৌ আহিম পিছতকে, বাই বাই, দিয়া দিয়া, বাই বাই, বাই বাই, বাই বাই।
এতিয়া আমি ওলাই আহিলোঁ যোৰহাটৰ ঘৰৰ পৰা, যিহেতুকে সময় কম আছিলে সেইকাৰণে আৰু বেলেগ মিতিৰৰ ঘৰলৈও যাবলৈ আছিলে য'ত নেকি আমাৰ যোৱা নহ'ল। পিছে পৰে যেতিয়া আকৌ আহিম তাত যাম। এতিয়া যিমানখিনি পাৰোঁ গৈ মেলি আহিলোঁ। এইফালে আছে দাদাজন, চলাইছে বাৰু নাপাতো। কাজিৰঙা পাম আৰু। যিহেতুকে সৰু বাচ্চা লগত আছিলে সেইকাৰণে অকণমান চিন্তাও লাগিছিল আমনি কৰিব নেকি, কিন্তু তেনেকুৱা একো নাই কৰা তাই। বিশেষকৈ যোৰহাটত অকণমান শুলে আকৌ জখলাবন্ধাৰ পৰা ৰহালৈকে অলপ শুই হ'লে, যাৰ কাৰণে তাই আমনি নাই কৰা আৰু একো অসুবিধা নাপালোঁ। বজাৰ বহিছিলে, ৰাস্তাত অকণমান ভিডিঅ' কৰিলোঁ, বহুদিন এনেকুৱা বজাৰবোৰ নাই দেখা আৰু ঘৰ পাবলৈ হৈছেহি, মনটো বিৰাটেই ভাল লাগিছে। আমি এতিয়া মৰিগাঁও আহি পাই গ'লোহি আৰু আমাক লগ কৰিবলৈ ৰৈ আছে আমাৰ মৰমৰ চেনেহৰ আমাৰ ধুন ধুন। আৰু ধুনুন কেতিয়াবা ৰৈ আছে আমাৰ ঘৰত? তাতেই পাবাই আছে। বাপৰে, ঘৰ চাফা কৰিছে, বাথৰুম চাফা কৰিছে। আৰু আমাৰ কুলফিয়ে চাই আছে আমাৰ কুলফিক পাত্তা দিয়া নাই যে। তুমি কলে আহিলা তুমি? হা, কলে আহিলা তুমি? আটা ঘৰলৈ আহিলা। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। এতিয়া আৰু ভিডিঅ'বোৰ স্পীড আহিবলৈ আৰম্ভ কৰিব, মানে মই চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই। Bye-bye.